বৰ ধুনিয়া লাগিছে দেই ইয়া কবি লগাইছে পুৰা মৰ্নিং এভৰিওৱান ৰাতিপুৱাৰ সময় আৰু এতিয়া প্ৰায় 8:30 বাজিছে দিৱসক স্কুল পঠিয়াই ললোঁ তাৰপিছত এয়া এতিয়া মই মোৰ ব্ৰেকফাষ্ট কৰিবলৈ লৈছোঁ আৰু ব্ৰেকফাষ্টতে এখন ৰুটি অকণমান দৈ আৰু মোৰ স্পেচিয়েল চাহ কাপ আৰু লগতে ৰাতিপুৱাৰ কোমল ৰ'দটো আৰু এই বাৰাণ্ডাৰ এই ডোখৰত মানে আমাৰ ইমান ধুনীয়াকৈ ৰাতিপুৱা ৰ'দটো পৰে নহয় ৰাতিপুৱা 7টাৰ পৰা প্ৰায় 10টামান বজালৈকে পৰে আৰু মই পূৰা 8:30 বজাত এইডোখৰতে বহি লৈ ধুনীয়াকৈ ৰ'দটো লৈ লৈ চাহ কাপ এনজয় কৰোঁ অকণমান মি টাইম এনজয় কৰোঁ আৰু ৰাতিপুৱা সময় এই ৰ'দটো আমাৰ হেল্থৰ কাৰণেও বহুত বেছি ভাল আৰু সেইটো সকলোৱে জানে বাৰু আৰু লগতে মই ক'ৰবাত পঢ়িছিলোঁ ৰাতিপুৱা সময়ত এই ৰ'দটো যদি আমি লওঁ তেতিয়া আমাৰ মুডটোকো অকণমান আপলিফ্ট কৰে আৰু লগতে ৰাতি টোপনিও খুব বেছি ভাল হয় সেইকাৰণে এনেইটো ৰ'দত বহিবলৈনো ক'ত সময় থাকে সেইকাৰণে চাহ কাপ এনজয় কৰি কৰি অকণমান ৰ'দ লৈ লওঁ কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে কুশলে আছে আমাৰো ভাল আৰু মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া 8:30 বাজিলে দিৱস স্কুলৰ পৰা আহি পালে আৰু এতিয়া আমি যাব ওলাইছোঁ ভাইটি ঘৰলৈ ভাইটি ঘৰলৈ আজি মাতিছিলে তো বাইদেউকো মাতিছে মোকো মাতিছে আমি মানে খুনচাত যোৱা আগৰ পৰাই আহি কৈ আছিলে আমাৰ ঘৰলৈ যাবি ৰিয়াক লৈ পেলাই ৰিয়া তেনেকৈ ঘৰত থকাই নহয় তো আজি ভাবিলোঁ গৈ আহোঁ কাৰণ আজি শনিবাৰ তাহাঁতিও কাইলৈ বন্ধ পাব ৰেষ্ট পাব আৰু দিৱসৰ স্কুল কাইলৈ বন্ধ থাকিব তো চবেই ৰেষ্ট পাব দেওবাৰ দিনটোত সেইকাৰণে ভাবিলোঁ আজিয়ে যাওঁ তো সেয়াই এতিয়া ওলাইছোঁ তো চাই যাব ভিডিঅ'টো শেষলৈকে আৰু যদি নতুনকৈ মোৰ চেনেলটোলৈ আহিছে নতুনকৈ মোৰ ভিডিঅ' চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব তেনেহ'লে ব'লক গৈ থাকোঁ আৰু এইফালে দিৱস আহিলে স্কুলৰ পৰা ইয়াৰ পূৰা চৰ্দি লাগি আছে নাকত পূৰা ফেচ ফেচ কৰি আছে ৰিয়াবাক মাত দিয়া আৰু এইফালে বাইদেউ আৰু বাইদেউ ছোৱালী পাহি তাহাঁতি অকণমান আগতে আহি পালে আজি আচলতে ভাইটি আৰু আমাৰ কাৰ্যশ্ৰীৰ কাৰণে অকণমান এটা বিশেষ দিন অকণমান স্পেচিয়েল ডে হয় কৈ আছো বাৰু মই আৰু এইফালে তাৰচিল আহি পালে আচলতে সি থাকিলে মাকে একো কাম বন কৰিব নোৱাৰে যে সেইকাৰণে তাক এনায়কৰ ঘৰত থৈ আহিছিলে আৰু এনায়কৰ লগত এয়া আহি পালে আৰু আজি হৈছে ভাইটি আৰু কাৰ্যশ্ৰীৰ মেৰিজ ডে আৰু মেৰিজ ডে বুলি তেনেকৈ বিশেষ একো ডাঙৰকৈ আয়োজন কৰা নাই অকল আমি দুজনী আহিছোঁ আৰু কাৰ্যশ্ৰীৰ ঘৰৰ পৰা মা আৰু কাৰ্যশ্ৰীৰ বৌ আৰু আমি আটাই মিলি এসাঁজ খালোঁ আৰু সেয়াই আৰু এয়া প্ৰায় এতিয়া 4:30 বজাত বাজিছে আৰু আমি যাবই ওলাম হেল্ল' এভৰিওৱান আজি হৈছে নেক্সট ডে আৰু আজি যিহেতু দেওবাৰ সেইকাৰণে ভাবিলোঁ আজি মা ঘৰৰ পৰাই অহা যাওক আৰু দিৱস মই আৰু মোৰ হাজবেণ্ড আমি তিনিটাই আহিছোঁ আজি মা ঘৰলৈ চাই যাওঁ ভিডিঅ'টো শেষলৈকে
এয়া হৈছে আমাৰ গাঁৱৰ নামঘৰ আৰু নামঘৰ পোৱা মানে আমাৰ ঘৰ পোৱা কাৰণ নামঘৰ আৰু আমাৰ ঘৰ একেবাৰে লাগি আছে আৰু এয়া পাই গলো হি মা ঘৰ Same dress pini. Hi, go there, fella. Hi, go there. Tumi go there. Hi. Aru e fella, amar akon mani duzoni dhuno muno. Aru e fella dhuno muno ma ke amak ohar loge loge khale rabab tenga zhe to rabab tenga ite pura season hoye se khua. Man, dunia ke phool lagise dei. Eto ki flower? Ki flower eto? Eto. আৰু এতিয়া আমাৰ ঘৰৰ সোপাকটো অকণমান দেখুৱাই দিওঁ এখন হৈছে ফুলনিখন কি ধুনিয়াকে ফুল ফুলি আছে দেখিছেনে এই ডখত আসলে ধুনিয়াকে ৰোড পৰি থাকে আৰু এফালে পুৰা লাই মুলা হাক পাছলি লগাইছে এইয়া কবি লগাইছে ধনিয়া পিয়াজ লফা দেটা এখিনি লগতে ব্যস্ত হৈ থাকে আৰু এফালে ইয়াক ঘৰৰ শিলিখা নেমু এইবোৰ শুকুৱাই থৈছে আৰু এফালে আলু কৰিছে আলু খেতি এইজোপা ৰদৈ কৰদৈ দুজোপা আছে ইয়া আমলখি নাৰিকল মুঠতে সব আছে আৰু নারিকল লাগি আছে এখন নেমু বাড়ি এইডোখরতে আগতে একদম এটা ডাঙর ফিসারি এটা আছিলে এই জায়গাডোখরতে তারপর 2007 সনের যে বানপানী হয়েছিল যে সেই বানপানীতে সম্পূর্ণকে ফিসারি পুতি পেলালে আর আমার ঘরটো মানে এটা চাপর হয়ে থাকলে আগতে ওখ আছিলে কেবাটা স্টেপ আছিলে মানে বানপানী হওয়ার পাছত মানে একেবারে সমান হয়ে থাকলে মানে চোতাল আর ঘর একটা সমান লেভেলের হয়ে থাকলে আর এই ফিসারি সম্পূর্ণকে পুতি দিলে আর তারপরে দেউতা এখানে গোটেখিনি তামোল গছ না আর এনে নেমু এবার কিনা কিনি লগাই দিলে এটা ডাঙর হয়ে গেল আর গছব এফালে এখন নেমুই গোটে আর আগফালে ইয়া পুরা পথার আহিছোঁ যেতিয়া নেমু কেইটামান ছিঙিয়ে লৈ যাওঁ যোৱাবাৰ আহোঁতেও মই বহুতখিনি নেমু লৈ গৈছিলোঁ পকা নেমু আচাৰ বনালোঁ আচাৰ বৰ ধুনীয়া হৈছিলে এবাৰ এতিয়া কেঁচাই কেইটামান লৈ যাওঁ এইখিনি নেমু এক মোনা আৰু আছে ছিঙিব নোৱাৰি কাঁইৰে ফুটিলে আঙুলিত আৰু এফালে পুৰা ক্ৰিকেট চলি আছে আজি বিশ্বকাপ ক্ৰিকেটৰ ফাইনেল হয় আৰু আপোনালোকে সকলোৱে আছে আজি পুৰা খেল এনজয় কৰি আছে আজি আমিও ঘৰতে খেল চোৱা কথাই আছিলে আৰু আজি মানে ইয়ালৈ অহা কথাটো নাছিলেই কিন্তু আহিবলগীয়া হ'ল দিৱসৰ কাৰণে তাৰ সেই অকণমান কিবা মমায়েকৰ ওচৰত পঢ়িবলগীয়া আছে বুলি বৰকে কোৱাৰ কাৰণে লৈ আহিলোঁ আৰু লগতে ভাবিলোঁ আমি ইয়াতোতো চাব পাৰিম খেল আৰু এইফালে এই দুজনী চাওক ইহঁতি দুইজনী মানে দিৱসৰ কেতিয়া পঢ়া শেষ হ'ব আৰু আমি কেতিয়া খেলিম সেই বুলি ভাবি পেলাই দেখিছে নাই ওচৰে পাজৰে গৈ কেনেকুৱা কৰি আছে ইহঁতক এতিয়া কিবা এটা বুদ্ধি কৰি মই আঁতৰাই আনিব লাগিব আৰু এইফালে এয়া মা বহি আছে এয়া আমাৰ ধুনু মুনুৱে আজি ধুনীয়া গান এটা গাই দিব দেই কি গান গাবা কৈ দিয়া বিলতে হালিছে গাবা আচ্ছা
গুয়া ধুনিয়াকে গুয়া বিলতে হালিছে ধুনিয়া পদুমি ফুলনিত ফুলিছে ফুল এই ফুলে ফুলে পখিলা উৰিছে আনিছে ৰেণুৱে বুল গছৰ ডালতে গাইছে কুলিয়ে কু কু কৈ নিজান মননিতে কেতেকি চৰাইয়ে উহুৰি মাৰিছে ৰৈ দূৰ দূৰণিতে জুৰিটিয়ে নাচিছে জিৰি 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 কৈ বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল বাবা বাবা দিবসে এতিয়া পুরা খেলিছে তাহাত দুজনীর লগত ইয়াত আহিলে পুরা খেলিবলে পাই যায় কারণ খুব ভাল পায় পুরা খেলিছে ঘৰলৈ যাব ওলাইছোঁ ৰাইজসকল খেল চাই চাই থাকোঁতে দেৰি হৈ গ'ল